মই জিয়াই আছো নিজৰ জি থকাৰ সংবাদ নিজে দিলে পুনম পাণ্ডে দেশবাসীক টুপি নহয় বৰজাপি পিন্ধালে পুনম পাণ্ডে চৌব্বিশ ঘণ্টা ধৰি কোটি কোটি লোকক বিভ্ৰান্তি কৰিলে বিতৰ্কিত অভিনেত্ৰী তথা মডেল পুনম পাণ্ডে নিজৰ মৃত্যুৰ খবৰ নিজে প্ৰচাৰ কৰা পুনমে নিজে দেশবাসীক দিলে জিয়াই থকাৰ খবৰ চুটি কাপোৰ পিন্ধি সঘনাই ছচিয়েল মিডিয়াত ফটো আপলোড কৰাৰ পিছতো ইমান প্ৰচাৰ পোৱা নাছিল যিমান প্ৰচাৰ বিগত চৌব্বিশ ঘণ্টাত পালে পুনম পাণ্ডে মৃত্যুৰ ভুৱা খবৰ উলিওৱাৰ এদিন পাছতে ভাইৰেল বিতৰ্কিত মডেল তথা অভিনেত্ৰী পুনম পাণ্ডেৰ স্বীকাৰোক্তি মই জিয়াই আছো ইনষ্টা একাউণ্টত এটা ভিডিঅ' আপলোড কৰি দেশ বিদেশৰ অনুৰাগীক জনালে পুনমে চাৰ্ভিকেল কেঞ্চাৰত মৃত্যু হোৱা বুলি স্বীকাৰ কৰি মৃত্যুৰ খবৰটো নিজে ভাইৰেল কৰা বুলি অকপট স্বীকাৰোক্তি পুনম পাণ্ডে Which is cervical cancer. Yes. I faked my demise. Extreme, I know. But suddenly we all are talking about cervical cancer, aren't we? Cervical cancer ok loy hojakota biopuar babe ei natok korar dabi bitorkito punom pande. Mrittur khobor biopi porar pasot jorayu mukhor cancer ok loy sarbotro sorsa huat nije gaurob onubhob kora bulio onurogik janale bitorkito obhinetri gorakie. বিপৰীতে শেহতীয়া ভিডিঅ' ভাইৰেল হোৱাৰ পাছত তীব্ৰ সমালোচিত হৈছে অভিনেত্ৰীগৰাকী মৃত্যুৰ অপপ্ৰচাৰ চলাই দেশে বিদেশে চৰ্চিত হোৱাৰ পাছত জীয়াই থকা বুলি নিজে অনুৰাগীক জনোৱা পুনম পাণ্ডেক গ্ৰেপ্তাৰৰ দাবী বহুজনৰ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মই জিয়াই আছো নিজৰ জি থকাৰ সংবাদ নিজে দিলে পুনম পাণ্ডে দেশবাসীক টুপি নহয় বৰজাপি পিন্ধালে পুনম পাণ্ডে চৌব্বিশ ঘণ্টা ধৰি কোটি কোটি লোকক বিভ্ৰান্তি কৰিলে বিতৰ্কিত অভিনেত্ৰী তথা মডেল পুনম পাণ্ডে নিজৰ মৃত্যুৰ খবৰ নিজে প্ৰচাৰ কৰা পুনমে নিজে দেশবাসীক দিলে জীয়াই থকাৰ খবৰ চুটি কাপোৰ পিন্ধি সঘনাই ছচিয়েল মিডিয়াত ফটো আপলোড কৰাৰ পিছতো ইমান প্ৰচাৰ পোৱা নাছিল যিমান প্ৰচাৰ বিগত চৌব্বিশ ঘণ্টাত পালে পুনম পাণ্ডে মৃত্যুৰ ভুৱা খবৰ উলিওৱাৰ এদিন পাছতে ভাইৰেল বিতৰ্কিত মডেল তথা অভিনেত্ৰী পুনম পাণ্ডেৰ স্বীকাৰোক্তি মই জিয়াই আছো ইনষ্টা একাউণ্টত এটা ভিডিঅ' আপলোড কৰি দেশ বিদেশৰ অনুৰাগীক জনালে পুনমে চাৰ্ভিকেল কেঞ্চাৰত মৃত্যু হোৱা বুলি স্বীকাৰ কৰি মৃত্যুৰ খবৰটো নিজে ভাইৰেল কৰা বুলি অকপট স্বীকাৰোক্তি পুনম পাণ্ডে Which is cervical cancer. Yes. I faked my demise. Extreme, I know. But suddenly we all are talking about cervical cancer, aren't we? চাৰ্ভিকেল কেঞ্চাৰক লৈ সজাগতা বিয়পোৱাৰ বাবে এই নাটক কৰাৰ দাবী বিতৰ্কিত পুনম পাণ্ডে মৃত্যুৰ খবৰ বিয়পি পৰাৰ পাছত জৰায়ু মুখৰ কেঞ্চাৰক লৈ সৰ্বত্ৰ চৰ্চা হোৱাত নিজে গৌৰৱ অনুভৱ কৰা বুলিও অনুৰোধীক জনালে বিতৰ্কিত অভিনেত্ৰীগৰাকীয়ে বিপৰীতে শেহতীয়া ভিডিঅ' ভাইৰেল হোৱাৰ পাছত তীব্ৰ সমালোচিত হৈছে অভিনেত্ৰীগৰাকী মৃত্যুৰ অপপ্ৰচাৰ চলাই দেশে বিদেশে চৰ্চিত হোৱাৰ পাছত জীয়াই থকা বুলি নিজে অনুৰাগীক জনোৱা পুনম পাণ্ডেক গ্ৰেপ্তাৰৰ দাবী বহুজনৰ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট